গান্ধীক পাপ্পু বুলি কলে এতিয়া আৰু কোনেও মানি নলয়। সেয়েহে এইবাৰ ৰাহুল গান্ধীক ৰাহুল বাবা সজাবলৈ বিচাৰিছে বিজেপিয়ে। ৰাহুল বাবা সজাই ২৪ৰ নিৰ্বাচনী বৈতৰণী পাৰ হ'ব খুজিছে নেকি বিজেপি? অনুষ্ঠান আছিল ডিব্ৰুগড়ৰ বিজেপিৰ ক্ষেত্ৰীয় কাৰ্যালয়ৰ আধাৰশিলা স্থাপনৰ। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে মঙলবাৰে ডিব্ৰুগড়ত উপস্থিত হৈ স্থাপন কৰে বিজেপিৰ আঞ্চলিক কাৰ্যালয়। কিন্তু আধাৰশিলা স্থাপন কৰিয়েই কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ পৰে অমিত শ্বাহ। নিজৰ ভাষণত ৰাহুল গান্ধীক একাধিকবাৰ বাবা বুলি সম্বোধন কৰিলে অমিত শ্বাহে। কিন্তু হঠাতে ৰাহুল গান্ধীক বাবা বুলি কিয় সম্বোধন কৰিবলৈ লৈছে বিজেপিয়ে? ইয়াৰ আঁৰত আছে এক ৰাজনৈতিক কাৰণ। পূৰ্বে ৰাহুল গান্ধীক পাপ্পু বুলি প্ৰচাৰ কৰি জনসাধাৰণক পতিয়ন নিয়াবলৈ সফল হৈছিল বিজেপি। কিন্তু এতিয়া আৰু সেই দিন নাই। ভাৰতজোৰো যাত্ৰাৰে নিজৰ ভাৱমূৰ্তি সলনি কৰি পেলাইছে ৰাহুল গান্ধীয়ে। ৰাহুল গান্ধীক পাপ্পু বুলি কলে এতিয়া আৰু কোনেও বিশ্বাস নকৰে, কোনেও মানি নলয়। সেয়েহে বিজেপিয়ে এতিয়া ৰাহুল গান্ধীক সজাবলৈ বিচাৰিছে ৰাহুল বাবা। ডিব্ৰুগড়ত অমিত শ্বাহৰ অভিযোগ, ৰাহুল বাবাই বিদেশত গৈ বদনাম কৰিছে দেশৰ। मगर राहुल बाबा नहीं समझेंगे, विदेश जाते हैं, विदेश जाकर देश की बुराई करते हैं। राहुल बाबा अभी भी समझ जाओ, सिर्फ नॉर्थ ईस्ट से सुपड़ा साफ हुआ है, यही रास्ते पर चले तो देश भर में सुपड़ा साफ हो जाएगा। राहुल बाबा ने पूरे देश की यात्रा करी, बाद में ये तीन राज्यों के चुनाव आए, कांग्रेस पार्टी का सुपड़ा साफ हो गया। ডিব্ৰুগড়ত অমিত শ্বাহৰ দাবী উত্তৰ পূবৰ আঠখন ৰাজ্যত এতিয়া এনডিএৰ চৰকাৰ। অমিত শ্বাহে উল্লেখ কৰিলে শেহতীয়াভাৱে উত্তৰ পূবৰ তিনি ৰাজ্যৰ ফলাফলত হেনো বিজেপিয়ে লাভ কৰিছে অভূতপূৰ্ব সঁহাৰি। কিন্তু শ্বাহে উল্লেখ নকৰিলে যে মেঘালয়ৰ মাত্ৰ দুখন আসনতে যে সন্তুষ্ট থাকিবলগীয়া হৈছিল ভাৰতীয় জনতা পাৰ্টী। अभी अभी नॉर्थ ईस्ट के अंदर तीन राज्यों के चुनाव हुए, तीनों राज्य में भारतीय जनता पार्टी सरकार का हिस्सा है। त्रिपुरा में भारतीय जनता पार्टी की पूर्ण बहुमत की सरकार दूसरी बार बन चुकी है। नागालैंड के अंदर हमारे 13 विधायक के साथ हम दूसरी बार उप मुख्यमंत्री के साथ सरकार में हैं, और मेघालय में भी दूसरी बार हम सरकार में आए हैं। ডিব্ৰুগড়ৰ পৰাই ৰাজ্যিক বিজেপিক আসনৰ টাৰ্গেট বান্ধি দিলে অমিত শ্বাহে। ২৪ৰ লোকসভা নিৰ্বাচনত অসমৰ পৰা ১২খন আসন লাগিব বিজেপিক। লোকসভা কা চুনাব আ ৰহা হে, আসাম কি ১৪ মে সে 12 सीटों पर भारतीय जनता पार्टी विजयी होगी। केवल राहुल गांधी नहय, राहुल गांधीर मातृ तथा कांग्रेस नेत्री सोनिया गांधीको कटाक्ष অমিত শ্বাহৰ। प्रधानमंत्री সমালোচনা কৰাৰ বাবে হেনো কংগ্ৰেছৰ হৈছে দুৰ্দশা। आप मोदी जी को गाली निकालोगे, मैं आपको कहने आया हूँ, आपकी माताजी ने भी ये कर देख लिया। राहुल बाबा जितना भी गाली निकालोगे, कमल उतना ही ज्यादा जोर से खिलकर बाहर आएगा। केंद्रीय गृहमंत्री गराकीर मते बीजेपीर शासनर पूर्वे अशांत जर्जर राज्य आसिल अहम। आंदोलन और सन्त्रासबादर द्वारा पीड़ित आसिल आमार राज्य अहम। बीजेपीर शासनत एतिया हेनो सौदिहे शांति शांति। आसाम जो एक जमाने में आंदोलन और आतंकवाद से पीड़ित था, वो आसाम आज बिहू के नाच गान के साथ साच अर्थ में आनंद मना रहा है। मुठते ডিব্ৰুগড়ৰ পৰাই ২৪ৰ লোকসভা নিৰ্বাচনৰ ৰণসিংহা বজাই গল কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। অসমৰ পৰা লাগে ১২খন আসন। সেই এতিয়া বিজেপিৰ মূৰৰ কামৰণি হৈ পৰা ৰাহুল গান্ধীক বাবা সজাই নিৰ্বাচনী বৈতৰণী পাৰ হ'ব খুজিছে ভাৰতীয় জনতা পাৰ্টীয়ে। পিছে ৰাহুল গান্ধীৰ আদানী প্ৰসংগত কৰা প্ৰশ্নৰ উত্তৰত নিমাত অমিত শ্বাহে ডিব্ৰুগড়তো কিন্তু একো উত্তৰ নিদিলে। পৰিৱৰ্তে ৰাহুলক বাবা সজোৱাতহে জোৰ দিয়া দেখিবলৈ পোৱা গল কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীক। ব্যুৰো ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।